নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ চেনেলটো দৈনিক নতুন নতুন চাকৰি, লেটেষ্ট ইনফৰমেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। গোলাঘাট ডিষ্ট্ৰিক্টৰ কাজিৰঙা গল্ফ মডেল কলেজত নতুন পদ মুকলি কৰা হৈছে। লাইব্ৰেৰী এছিষ্টেণ্ট, জুনিয়ৰ এছিষ্টেণ্ট, লাইব্ৰেৰী বেৰিয়াৰ, গ্ৰেড ফ'ৰ চাকৰি আৰু চকীদাৰৰ পদ মুকলি কৰা হৈছে। ইয়াত লাইব্ৰেৰী এছিষ্টেণ্টত বেচেলৰ ডিগ্ৰী পাছ কৰা বিচৰা হৈছে, জুনিয়ৰ এছিষ্টেণ্টতো বেচেলৰ ডিগ্ৰী পাছ কৰা বিচৰা হৈছে, লাইব্ৰেৰী বেৰিয়াৰত ইয়াত মেট্ৰিক পাছ কৰা বিচৰা হৈছে আৰু চকীদাৰতো মেট্ৰিক পাছ কৰা বিচৰা হৈছে। ইয়াত বয়স 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে লোৱা হৈছে আৰু OBC MOBCৰ 3 বছৰ বঢ়াই দিয়া হৈছে, SC ST PWDৰ 5 বছৰ বঢ়াই দিয়া হৈছে। আপোনালোকে পোষ্টৰ দ্বাৰা এপ্লাই কৰিব পাৰিব আৰু পোষ্টৰ দ্বাৰা এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰিব লাগিব। আৰু যদি আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰিবলৈ জনা নাই, তেনেহ'লে মোৰ এই ওপৰৰ আই বুটামত ষ্টেণ্ডাৰ্ড ফৰ্মৰ ভিডিঅ' এটা আছে, আপোনালোকে তাত গৈ ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি ল'ব লাগিব। আপোনালোকে দা গল্ফ মডেল কলেজ প্ৰিন্সিপাললৈ লিখিব লাগিব কি পোষ্টত আপোনালোকে এপ্লাই কৰিব আৰু সকলো বায়'ডাটা তাত ছাবমিট কৰি আপোনালোকে পোষ্টৰ দ্বাৰা এপ্লাই কৰি দিব পাৰিব। পোষ্টৰ দ্বাৰা এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এড্ৰেছটো হৈছে মডেল ডিগ্ৰী কলেজ কাজিৰঙা গোলাঘাট আৰু পিনক'ড হৈছে 785609। মই আকৌ এবাৰ কৈছোঁ, 785609 এই পিনক'ডত আপোনালোকে পোষ্টৰ দ্বাৰা পঠিয়াই দিব পাৰিব। আৰু ইয়াৰ লাষ্ট ডেট 20 আগষ্টলৈকে দিয়া হৈছে, 20 আগষ্টৰ আগে আগে আপোনালোকে পোষ্টৰ দ্বাৰা পঠিয়াই দিব পাৰিব। মোৰ এই তলৰ ডেছক্ৰিপশ্যনত ইয়াৰ শ্বৰ্ট নটিচখন দি দিয়া আছে, আপোনালোকে ক্লিক কৰি সকলো ডিটেইলছ পঢ়ি চাব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন চাকৰি লেটেষ্ট ইনফৰমেশ্যন বা অন্যান্য খবৰ জানিবলৈ বিচাৰে, তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।